নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডিএল ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ জব কাৰ্ড থকা সকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, যিসকলৰ জব কাৰ্ড আছে তেখেতসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। শীঘ্ৰেই কৰি লওক এই কাম, নহ'লে আপোনাৰ জব কাৰ্ডখন ডিলেট হৈ যাব পাৰে। তো বন্ধু বান্ধৱীসকল, কি কাম কৰিব লাগিব আৰু কি কাম কৰিলে আপোনাৰ জব কাৰ্ডখন ডিলেট নহ'ব, সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম, লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে যে যিসকল মানুহৰ জব কাৰ্ড আছে তেখেতসকলৰ বাবে আজি আমাৰ এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। গতিকে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকক, তেতিয়াহে বুজি পাব কি কৰিব লাগিব আৰু কি কৰিলে আপোনাৰ জব কাৰ্ডখন ডিলেট নহ'ব, সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম, আপোনালোকক দেখুৱাম। তো বন্ধু বান্ধৱীসকল, আপোনাৰ যিখন জব কাৰ্ড আছে সেই জব কাৰ্ডখন আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক কৰিব লাগিব। এইটো বাধ্যতামূলক আৰু বৰ্তমানে এইটো পঞ্চায়তৰ ফালৰ পৰা এক জাননী জাৰি কৰা হৈছে যে যিসকল মানুহৰ জব কাৰ্ড আছে তেখেতসকলে অতি সোনকালে তেখেতসকলৰ নিজৰ নিজৰ জব কাৰ্ডখন আধাৰ কাৰ্ডৰ লগত লিংক কৰিব লাগিব। তো বন্ধু বান্ধৱীসকল, আধাৰ কাৰ্ডত লিংক কৰিবলৈ হ'লে আপোনালোকে প্ৰথমে কি কৰিব লাগিব, আপোনালোকে পঞ্চায়ত অফিচৰ পৰা গৈ এখন ফৰ্ম আনিব লাগিব, কনচেণ্ট ফৰ্ম, NXRB বুলি কয় এখনক। এই ফৰ্মখন কালেক্ট কৰিব লাগিব আপোনাৰ পঞ্চায়ত প্ৰতিনিধি, প্ৰেচিডেণ্ট বা কাউন্সিলৰ বা আপোনাৰ পঞ্চায়তৰ ছেক্ৰেটাৰীৰ পৰা এই ফৰ্মখন কালেক্ট কৰি, এই ফৰ্মখন ফিল আপ কৰি আপোনালোকে আপোনালোকৰ জব কাৰ্ডৰ জেৰক্স কপিৰ সৈতে এই ফৰ্মখন আপোনালোকৰ পঞ্চায়তত জমা দিব লাগিব। তো বন্ধু বান্ধৱীসকল, এই ফৰ্মখনে আপোনালোকক আমি আমাৰ স্ক্ৰীণত দেখুৱাই আছোঁ যিখন ফৰ্ম, এই ফৰ্মখন আপোনালোকে আপোনালোকৰ পঞ্চায়ত অফিচৰ পৰা কালেক্ট কৰিব লাগিব আৰু কালেক্ট কৰি পেলাই আপোনালোকে এইখন ফিল আপ কৰি আপোনাৰ জব কাৰ্ডখনৰ কপিটো জেৰক্স কৰি লগত আৰু আধাৰ কাৰ্ডৰ এখন কপি জেৰক্স কৰি লগত গাঁঠি দি পেলাই আপোনাৰ পঞ্চায়তত জমা দিব লাগিব। এই যিখন ফৰ্ম আপোনাক আমি আমাৰ স্ক্ৰীণত দেখুৱাই আছোঁ, NXRB কনচেণ্ট ফৰ্ম, আই আপোনাৰ নামটো লিখিব, জব কাৰ্ডৰ নাম্বাৰটো লিখিব, হোল্ডাৰ অফ আধাৰ নাম্বাৰ, আধাৰ নাম্বাৰটো লিখিব, হেয়াৰ বাই গেভ মাই কনচেণ্ট টু ইম্পৰ্টেণ্ট ডিপাৰ্টমেণ্ট, ইমপ্লিমেণ্টিং ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ আসাম এণ্ড ডিপাৰ্টমেণ্ট অফ ৰুৰেল ডেভেলপমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ফর ইউজিং মাই আধার নাম্বার টু এস্টাব্লিশ এন্ড অথেন্টিক মাই আইডেন্টি এন্ড ফর এলিজিবল BTD পেমেন্টস আন্ডার মহাত্মা গান্ধী ন্যাশনাল রুরাল এমপ্লয়মেন্ট গ্যারান্টি স্কিম। তো বন্ধু বান্ধবীসকল, আপনাদের তলত এই বস্তুটো কেটে প্রথমে লিখব, আপনাদের নিজের নামটো লিখব, আপনার জব কার্ডের নাম্বারটো লিখব, আপনার আধার নাম্বারটো লিখব, লিখি পেলায় তলত গৈ সক সিগনেচার থাম ইমপ্রেশন আপনার ইয়াত সিগনেচারটো কৰিব, নামটো লিখিব, ডেটটো লিখিব আৰু লগতে আপোনালোকে জব কাৰ্ডৰ জেৰক্স কপি, আধাৰ কাৰ্ডৰ জেৰক্স কপি আৰু ফৰ্মখন একেলগে গাঁঠি পেলাই আপোনালোকৰ পঞ্চায়তত জমা দিব লাগিব। বন্ধু বান্ধৱীসকল, এইটো এটা গুৰুত্বপূৰ্ণ বিষয়, অতি গুৰুত্বপূৰ্ণ। যিসকলৰ জব কাৰ্ড আছে আপোনালোকে শীঘ্ৰেই এই কামটো কৰি লওক, নহ'লে আপোনালোকৰ জব কাৰ্ডখন অচল হৈ পৰিব, আপোনাৰ জব কাৰ্ডখন ডিলিট হৈ যাব। বন্ধু বান্ধৱীসকল, আপোনালোকে পঞ্চায়ত অফিচত যাওক আৰু পঞ্চায়ত অফিচৰ পৰা আপোনাৰ এই ফৰ্মখন কালেক্ট কৰি, এই ফৰ্মখন ফিল আপ কৰি আপোনাৰ পঞ্চায়ত অফিচত জমা দিয়ক, তেতিয়াহে আপোনাৰ জব কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক হ'ব আৰু আপোনাৰ জব কাৰ্ডখন বহাল থাকিব। তো বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো ইমানেই। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ আমাৰ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ এই সুযোগটো দিব, কিয়নো এইটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ জব কাৰ্ড থকা মানুহসকলৰ বাবে, হিতাধিকাৰীসকলৰ বাবে। আপোনালোকে যিমান পাৰে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব। শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ন'টিফিকেশ্যন বটনটো টিপি দিব সকলোৰে আগত ন'টিফিকেশ্যন পোৱাৰ বাবে। আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেখেতসকলক আমি আমাৰ চেনেলৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ। তো আজিলৈ ইমানেই, থেংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।